প্রতিটো বস্তু 5 টকা 10 টকা জোড়া লগালে দাম বাঢ়িব প্রতিটো বস্তু 5 টকা 10 টকা পতাপত লৈ লক আদায় হৈ যাব তো সোয়াসুন এইটো কি বস্তু এইটো আগৰ দিনৰ মিঠাতেল পেৰা মেচিন মই যা 5 টকা কিবাৰ লম বুলি ভাবিছিলোঁ কি আছে ৰাতিপুৱা গধূলি চাহ খাওঁ না খাওঁ চাহ খাওঁ যদি এখন লৈ লওঁ প্রতিটো বস্তু 5 টকা 10 টকা প্রতিটো বস্তু 5 টকা 10 টকা পতাপত লৈ লওঁ নহলে আদায় হৈ যাব ৰ বস্তুবিলাক পতাপত লৈ লওঁ এই 5 টকা 10 টকা বস্তু তোমালোকে চিন্তা কৰিবলৈ কি আছে পতাপত লৈ লওঁ আদায় হৈ যাব নহলে বটল আছে খপ নাই আধা আধা কিবা বহি খাব পৰা বস্তু আছে নাই এইটো হাতুৰি মুৰডাল এডাল লগাইছ এডাল হাতুৰি হৈ গ'ল দেখোন কেইটকা এডালত এইডাল এতিয়া 80 টকা মই গোটা কৰি বস্তু নেবেচো ভাঙি চিঙিয়ে বেচো আৰু মোৰ ব্যৱসায়ত গোটাকে বেচা নিয়ম নাই এইডাল তই ল 10 টকা এইডাল তই 10 টকা কিহৰ চাবি মই নাজানো দুচকীয়া বাহনৰে হ'ব চেক কৰি চাই লওঁ আছোন য'তে খাই তাতে খাব আৰু দহ টকা দিলে হ'ল চাবি স্কুটি কথা নাই মোৰ পুলিচে ধৰিলে তোমাকে ধৰিব মোক নধৰে নহয় ইয়াত থকা সব বস্তু 5 টকা 10 টকা ন সব 5 টকা 10 টকা মজা